নমস্কাৰ মই পূৰ্বে আমাক সকলোকে ডেষ্টিং ইটাইনীলৈ স্বাগতম জনাইছোঁ আৰু পুৱাৰ সম্ভাষণ জনাই আৰম্ভ কৰিছোঁ আজিৰ দিনটোৰ ৰাখি ফল আজি হ'ল চৈধ্য জুন দুহেজাৰ চৌব্বিছ শুক্ৰবাৰ অসমীয়া লেখিৰ আজি জেঠৰ একত্ৰিছ দিন আজি সূৰ্যোদয় পুৱা চাৰি বাজি চৌত্ৰিছ মিনিটত আৰু সূৰ্যাস্ত সন্ধিয়া ছয় বাজি দহ মিনিটত আজি তিথি হ'ল শুক্লা অষ্টমী তিথি আজি নক্ষত্ৰ পূৰ্ব ফাল্গুনিৰ নক্ষত্ৰ যোগ হ'ল অশ্বিক কৰণ বৃষ্টি আৰু যদি কোনো শিশুৰ জন্ম হয় তেওঁৰ ৰাশি হ'ব সিংহ ৰাশি আনহাতে আদ্য ঋতু হ'লে আজি হ'ব সাধিনীয়া কান্তাযুগ মনুকৰ পূৰ্বৰ দিনে দৰে আজিও আপোনালোকৰ অনুৰোধ যদি ফেচবুকত চাই আছে পেজটো ফ'ল' কৰিব আৰু ইউটিউবত যদি চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেললেকণটো প্ৰেছ কৰিব যাতে অনাগত আমাৰ এষ্ট্ৰলজি ভিডিঅ'সমূহ আপুনি সহজে পায় আৰু যদি এই ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব মনোযোগ বাৰটা ৰাখি আছে বাৰটা ৰাখি আজিৰ দিনটো কেনেকৈ যাব অৰ্থাৎ আজিৰ দিনটোত তেওঁলোকৰ লাভ আপোনাৰ লোকচান হ'ব বা তেওঁলোকৰ ক্ষেত্ৰত কেনে যাব তাকে জনাম গতিকে ভিডিঅ'টো আপুনি শেষলৈকে চাব বতৰাশিৰ আজি প্ৰথম ৰাখিটো হ'ল মেঘ ৰাখি যিসকলৰ মেঘ ৰাখি আজিৰ দিনটো বৰ এটা ঠিক নাথাকিব হ'লে তেওঁলোকৰ সামাজিকভাৱে তেওঁলোকৰ মান মৰ্যাদা ক'ৰবাত হ্ৰাস হোৱাৰ যুগ থাকে আৰ্থিক দিশত তেওঁলোকৰ লোকচান হোৱাৰ সম্ভাৱনা থাকে গতিকে নতুন কামৰ কোনো ক্ষেত্ৰতে আৰম্ভণি নকৰিলেই ভাল আজি আজি তেওঁলোকৰ স্বাস্থ্য ক্ষেত্ৰতো অলপ সজাগ হোৱাৰ দৰকাৰ বিশেষকৈ ভৰিত দুখ পোৱাৰ যুগ থাকে যদি আপোনাৰ বিষ ৰাখি হয় তেনেহ'লে আজিৰ দিনটো আপোনাৰ ক্ষেত্ৰত বৰ এটা ঠিক নাথাকিব আপোনাৰ নিগেটিভ চিন্তাধাৰাৰে আপোনাক আৰু নিম্নমানৰ কামৰ অৰ্থাৎ দিব অৰ্থাৎ আপোনাৰ কাৰণে আজিৰ দিনটো বৰ এটা ঠিক নাথাকে স্বাস্থ্যৰ ভাৱেই হওক বা আপোনাৰ বাকী আৰ্থিক দিশটোৰ ক্ষেত্ৰতে হওক আপোনাৰ ক্ষেত্ৰত বৰ এটা ঠিক নাথাকে আজিৰ দিনটো আপোনাক লোকচান দিব নতুন কামৰ আৰম্ভণি নকৰিব বিশেষকৈ আপোনাৰ সন্তানৰ ক্ষেত্ৰতে হওক আপোনাৰ পৰিয়ালৰ ক্ষেত্ৰতে হওক আজি অলপ ধ্যান দিব তেওঁলোকৰ ক্ষেত্ৰতো স্বাস্থ্য সজাগ হ'ব লাগিব আৰু আজি আপোনাৰ নতুন কামৰ আৰম্ভণি নকৰিলে ভাল আছে যদি আপোনাৰ মিথুন ৰাখি তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন আজি আপুনি নতুন কিবা এটা পাব পৰাকৈ যোগ্যতা অৰ্জন কৰাৰ দিন অৰ্থাৎ আপোনাৰ আজি সফলতাৰ দিন আজি যি কামেই কৰক তাৰ ৰিজাল্ট আপুনি ভালকৈ পাব আৰু যদি আপুনি শিক্ষিত অৰ্থাৎ আপুনি শিক শিক্ষকৰ লগত জড়িত বা আপুনি তেনেকুৱা ধৰণৰ বৃত্তিত জড়িত আছে বা এডুকেশ্যনৰ লগত জড়িত আছে তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন আজি আপোনাৰ মান মৰ্যাদাৰ বৃদ্ধিৰ যুগ আছে গতিকে আজি আপোনাৰ কাৰণে নতুন কামৰ আৰম্ভণি কৰিব পৰাও ভাল যুগ থাকে গতিকে আপোনাৰ কাৰণে আজি ভাল দিন যদি আপোনাৰ কৰ্কট ৰাখি তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন আজি আপোনাৰ আৰ্থিক উন্নতি হ'ব ব্যৱসায় বাণিজ্যৰ আপোনাৰ কাৰণে লাভান্বিত হ'ব যিসকলে ব্যৱসায়ৰ সৈতে জড়িত হৈ আছে তেওঁলোকৰ ক্ষেত্ৰত আজি প্ৰচুৰ লাভ হ'ব আৰু যিসকলে আজি স্বাস্থ্যৰ ক্ষেত্ৰত সজাগ হোৱা নাছিলে সেইসকলে স্বাস্থ্যৰ ক্ষেত্ৰত অলপ সজাগ হ'ব বিশেষকৈ আজি অলপ আপোনাৰ ক্ষেত্ৰত গা বেয়াৰ যুগ থাকে আৰু সাধাৰণতে যিসকলৰ কৰ্কট ৰাখি তেওঁলোকে বিশ্বাস নকৰিব সেই কথা নিশ্চিত আপোনাক সামাজিকভাৱে বা আপোনাৰ পৰিয়ালক আপোনাক দুৰ্নাম কৰাৰ চেষ্টা কৰিব পাৰে যদি আপুনি সিংহ ৰাখিৰ ব্যক্তি হয় তেনেহ'লে আজিৰ দিনটো আপোনাৰ প্ৰেম প্ৰণয় বা সামাজিকভাৱে আপোনাৰ ক'ৰবাত ক'ৰবাত লোকচান হোৱাৰ সম্ভাৱনা থাকে আপোনাৰ আপোনাৰ প্ৰতি পত্নীৰ বা আপোনাৰ পৰিয়ালৰ মাজতে হওক আপোনাৰ পৰা আন্তৰিকতাত আজি আন মানুহে ভাঙোন সৃষ্টি কৰিব পাৰে গতিকে আপুনি অলপ সাৱধান হ'ব আৰু ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতো আপুনি সকলো কথা চালি জাৰি চাই কাম কৰিব অন্যথা আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা আছে নতুন কামৰ আপুনি আৰম্ভ নকৰিব যদি আপোনাৰ কন্যা ৰাখি তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন বিবাহ যিসকলে বিবাহ হয় বিবাহিত জীৱনত সমস্যাৰ সৃষ্টি হৈছে তেওঁলোকৰ ক্ষেত্ৰত আজিৰ দিনটো তেওঁলোকৰ কাৰণে লাভৱান হ'ব অৰ্থাৎ তেওঁলোকৰ সেই সমস্যাৰ পৰা দূৰ হ'ব পাৰিব আজি আৰ্থিক দিশটো তেওঁলোকৰ কাৰণে ভাল হ'ব ব্যৱসায় বাণিজ্যও তেওঁলোকৰ কাৰণে ভাল হ'ব যিসকলে বিদেশ ভ্ৰমণ বা যি বিভিন্ন ঠাইত ফুৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে আজি অত্যন্ত উপযোগী দিন অৰ্থাৎ আজিৰ দিনটো নতুন কাম আৰম্ভণি কৰিব পাৰে যদি আপোনাৰ তোলা ৰাখে তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন আজি আপুনি লাভান্বিত হ'ব আজি আপোনাৰ ক্ষেত্ৰত মানুহৰ মানুহে আপোনাক সন্মান দিব আজি আপোনাৰ কাৰণে সকলো ক্ষেত্ৰতে পজিটিভ হোৱাৰ দিন নতুন কামৰ আপুনি আৰম্ভণি কৰিব পাৰে আজিৰ দিনটোত আজি আপোনাৰ পৰিয়ালৰ সকলোৰে মাজত আন্তৰিকতাটো বৃদ্ধি পাব আৰু যিসকলে প্ৰপাৰ্টিৰ লগত জড়িত কাম কৰি আছে তেওঁলোকৰ কাৰণে আজি ভাল দিন আজি আপোনালোকৰ কাৰণে লাভৱান হ'ব যিসকলৰ বিশ্বিক ৰাখি তেওঁলোকৰ ক্ষেত্ৰত আজি প্ৰেম প্ৰণয় বা সাংসাৰিকভাৱে যথেষ্ট সুফল দিন আৰু সফলৰ দিন আৰু আপোনালোকে মান মৰ্যাদা বৃদ্ধি মানে পাব অৰ্থাৎ মানুহৰ য'ত হ'লেও আপোনাৰ আজি সন্মান বৃদ্ধি পাব আজি আপোনাৰ আৰ্থিক দিশটো উন্নত হ'ব আৰু বিভিন্ন ঠাইৰ পৰা পাবলগীয়া পইচাও আজি ঘূৰাই পোৱাৰ যুগ থাকে নতুন কাম যদি আৰম্ভণি কৰিম বুলি ভাবিছে তেনেহ'লে বিনা দ্বিতীয়তে আজি কৰিব পাৰে যদি আপোনাৰ ধনুৰাশি হয় তেনেহ'লে আজি আপুনি প্ৰয়োজনকৈ বেছি কষ্ট কৰিব লাগিব আপোনাৰ বিশেষকৈ আৰ্থিক দিশটো আপুনি চালাজি চালি যাই চাই আপুনি কাম কৰিবলৈ যত্ন কৰক অন্যথা আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা থাকে আপুনি নতুন কামৰ আৰম্ভণি আদি নকৰিব আৰু আজি এটা কথা মন কৰিব আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰত বিশেষকৈ বুকুৰ বিষ আপোনাৰ তেনেকুৱা ধৰণৰ যদি হৈ আছে তেনেহ'লে আজি হয়তো অলপ কষ্ট বেছি পাব পাৰে গতিকে স্বাস্থ্যৰ ক্ষেত্ৰত আপুনি সাৱধান হ'ব যদি আপোনাৰ মকৰ ৰাখে তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে বৰ এটা ঠিক নাথাকে বিশেষকৈ সম্বন্ধৰ ক্ষেত্ৰত আপোনাৰ খুব বেছি আহুকাল সৃষ্টি হ'ব আপোনাৰ সেই আহুকাল সৃষ্টি হ'ব আপোনাৰ কৰ্মক্ষেত্ৰতে হওক বা আপোনাৰ পৰিয়ালৰ ক্ষেত্ৰতে হওক গতিকে অলপ সাৱধান হ'ব আন মানুহৰ কথা শুনি আপুনি কাকো তিৰস্কাৰ নকৰিব বা কালো কাকো গালি সপনি নকৰিব আৰু আজি আপোনাৰ আৰ্থিক দিশটো বৰ এটা ঠিক নাথাকে যদি আপোনাৰ কুম্ভ ৰাখি তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে ভাল দিন আপুনি নতুন কামৰ আৰম্ভণি কৰিব পাৰে আপুনি অপৰচুনিটি পাব আজিৰ দিনটোত আজিৰ দিনটোত মানুহে আপোনাৰ সহায়ৰ হাত আগবঢ়াব গতিকে আজিৰ দিনটো আপোনাৰ কাৰণে প্ৰতিটো দিন অৰ্থাৎ ভাল দিন যদি আপোনাৰ মীন ৰাখি হয় তেনেহ'লে আজিৰ দিনটো আপুনি অলপ সাৱধান হ'ব লাগিব বিশেষকৈ আপোনাৰ আৰ্থিক দিশটোত আন মানুহে যাতে আপোনাৰ আৰ্থিক দিশটো লোকচান কৰিব নোৱাৰে সেই কথা মন কৰিব যাতে ইনভেষ্ট কৰোঁতে অলপ সাৱধান হ'ব আজিৰ দিনটোত